গরম ব্যাপার নিয়ে নেতু আজি তোর বাসনা দিগলা দিগলা চুলি একদম আমার তো নহয় দেখুনি তুমি মোর তো বেলেক দেখুন ভাল লাগে কিবা আৰু এইটো ৰড ন নতুনকে হৈ আছে মানে ৰাস্তাটো কিবা ফোন লাগি আছে হেল্ল' বৌ আগৰ কথা হ'ব এই দানিছৰ আপিতিৰে হ'ব হেলমেটতে লাগি আছে এনে দেখাই এই হেলমেট খাই নিব থৈ দি নিলেও নিলাক আৰু এই গন্ধ চন্ধ যদি আমাৰ দৰে লেতেৰা মানুহ যদি হেলমেট নেই নিলাক দে আৰু কথা নাই এতিয়া বজাৰ খান পালো ইফালে প্ৰত্যেক চানডে ইয়াত বজাৰ হয় মানে কি কি ল'বি ৰাঙালাও ল'বি নেকি ৰাঙালাও নলাঙা আগতে মাংস দি খাই লওঁ ওখ বিচাৰি আছে ল'ব পাই নাই সেই আগত গৈছে পাইছা না আছে অ খুৰা কি দাম হা যোৰা ল'ব যোৰা নহয় বেছিকে বেছিকে লাগব না পাঁচটামান লাগে চব নাই খুৰা পইচাটো দি কৰ নুনু তই ফোন কৰি আছা নিজৰ আহিছা আহিছা বেলেগক উপদেশ দিয়াত কিন্তু ভাল মনা কিন্তু নিজৰ তাতে আছে ফোন লাগি আছে হেল্ল' বৌ হেল্ল' বৌ আমাৰ বৌ চৌ নাই গৈ থাকো আৰু ফালতু বুলতা কৰি গৈ আছো আৰু এতিয়া গম পাব এইটো ওপৰত উঠি যাবি নেকি ৰাইডটো হলে বেলেগ কথা যদি অকলে ওলাওঁ কেতিয়াবা একদম চানডে ৰাইড হওক কিবা হওক তেতিয়া মৰ্ণিঙত ধুনীয়াকে ওলাই যাব পাৰি কাহ চৰ্দি জ্বৰ একদম পুৰা হৈ আছে আৰু এইকেইদিন আৰু বিহুৰ খানা চানা খাই পুৰা উৎপাত শস্যজিত অৱস্থাই নাই মোৰ ক'ত কি হৈ আছে ঠিকে নাই মানে দেহাৰ কেয়াৰে লোৱা হোৱা নাই এইকেইদিন বিহু ফাংচন চাই কিবা চাই উৎপাত একদম এইটো মাতো এনেকৈ যাব ফাংচন চাওঁতে কিবা চাওঁতে ক'তো যোৱা হোৱা নাই তেনেকৈ যাম বাৰু লাহেকৈ ভাবি আছোঁ মাজে মাজে ক'ৰবাত ক'ৰবাত যাব লাগিব আৰু গাইছে এই ধূলি চুলি বা একদমেই নাই মানে এইখনতে মই পঢ়িছিলোঁ ডিগ্ৰীটো ভালেই লগা আছিলে বাৰু কিন্তু হাই ছেকেণ্ডেৰীত যোনটো মানে লেভেলত এনজয় কৰিছোঁ সেইটো লেভেলত ইয়াত এনজয় পোৱা নাই গাইছ হাই ছেকেণ্ডেৰীত আমাৰ এক্সট্ৰা কিবা এটা হেৰি আছিলে এনেকুৱা এটা গ্ৰুপ আছিল আমাৰ নিজৰে এতিয়া মনত পৰে সেইবিলাক কথা গ্ৰুপটোৰ বাৰু গোটেইখিনি এতিয়াও আমাৰ মানে লগ হয় বাৰু বিহু হওক বা সিদিনাও মানে তেনেকুৱা খানা চানা হৈ থাকে মাজে মাজে আমি যিকেইটা মানে গ্ৰুপত আছিলোঁ চৰ্ভকৰে আছিল বহুতকেইটা আৰু মচলপুৰৰ যৌতি আছিল এই বহুতকেইটা আৰু গাইছ বহুত কিবাকিবি মেমৰিজ জড়িত হৈ আছে কিন্তু হাই ছেকেণ্ডেৰীটো ডাইৰেক্ট স্কুল টাইপত আছিল কিন্তু সেই তাতে মানে আৰু সেইকাৰণে মানে ষ্ট্ৰিক যিমান আছিলে সিমান দুষ্টালিও বেছি আছিলে মানে তেনেকুৱা না কিছুমান মানে ল'ৰা ছোৱালী যেতিয়া মাক দেউতাকে মানে ওলাব নিদিয়ে ঘৰৰ পৰা সিহঁত বেছি দুষ্ট হয় সেইটো মন কৰিব আপোনালোকে তেনেকুৱা হৈছিল মানে আমাৰ লগতো সেইটো চাওক কি ধুনীয়া পৰিৱেশ বঢ়িয়া লাগিছে ইয়াতে এটা ৰীল বনাব লাগিব আহোঁতে ত' এতিয়া গৈ আছোঁ বৰপেটা ৰোডৰ ফালে ফাৰ্ষ্ট বৰপেটা ৰোডত অলপমান বজাৰ চজাৰ কৰি আৰু চৰ্ভকৰ ফালে যাম ओ मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो छक जोरी क्यों ना सूरज की किरण आने दे आने दे मेरे গোটেইখিনি হৈ গ'ল বজাৰ চজাৰ কৰা মই মাক ফেমান্তৰ অলপমান এনেই অলপমান আগৰ পিনে গৈ থাকো এতিয়া বহুদিন মানে হাইৱেত ফালিবই পৰা নাই মানে এই বাইকখনেই কৰাৰ পৰা অলপ ফালি যাওঁ আৰু ভাল লাগে কিবা এটা আৰু এইটো ৰোড ন নতুনকৈ হৈ আছে মানে ৰাস্তাটো কিবা এটা ভাল লাগি আছে সেইকাৰণে এনেই অলপমান আহিলোঁ আৰু এইপিনে ফালা ফালি
আহি পাই গেল বর্ণগর কলেজ। বাপরে পুরা ছুটির টাইমত আহি পাইছো গাইস, লড়কি হি লড়কি। তো গাইস এইপিনে কত গেছিলি অলপ আগতে, কত গেছিলি, কত গেছিলি? মই বিচাৰি আছো মানুহটো, কিবা নাছিলি দেখো, কত গেছিলি? তো দেখাই নাই, নাকটোৱে আনছো, কান কিবা তো কাটি কিনে, আৰু এইটো গালটো আনছি দুটা। ন গাইছ গম পাব, আৰু দুটা আৰু বেলেগ বস্তু গুটি গুটি আনছি। এ লেবাৰ লেবাৰ গাড়ী চলাও, এ ড্ৰেস গাইছ চাকচোন, এ চাকচোন ইয়াৰ এইটো চেলেঞ্জ টাইপত হ'ব, আৰু দুডল মানক লব লগা আছে, তাৰ পিছত আৰু এ সিডি সিডি এ সিডি লেবাৰ এ ভাই এ দি দি তুই আর বলা গিছে না, এখানে ইগলা কাম কৰি আছে, মানে কালি হে আহিব সাকে এটা চেকিং। দেখাই দিছো অলপ কি করো ইটা দেখা যাক, মানে মাংস আছে, চাও কি হয়, আর এইপিনে পরিবেশটা চাও কেনেকুয়া, আর আমি আসু ইয়াতে যাবা লাগে স্যার। রান্ধেনি এখন আছে না, এই হিমন্ত আর নাক তো পুরা এটা কেরাহিত নামি গল। হ্যাঁ ভাই ইয়ার মুখ খান চাকসুন, গাছ কিনে খাই আছে চাকসুন নাকত তো, এটু আমি খানা খাম বাৰু, এইটো খাব লাগিবা চাকচোন। বহুত টাইম ৰখি ৰখি এইপিনে আমাৰ হৈ গ'ল, বহুত ফাল্টু কৰিলোঁ। এইপিনে গাহৰিটো আছে, মানে গাহৰিৰ নাড়ী নেকি এইটো আছে, তাৰপিছত ভাতটো আছে আৰু এটা নহয় বাৰু, চলাটো অলপমান গৰম লাগি আছে গাইছ, সেইকাৰণে খালাই দিছে লেবাৰত দিয়ক, এইটো মোৰটো এইটো আছে, মোৰটো গৰম, সেইকাৰণে সি গেঞ্জি পিন্ধি ক'বাই ঘূৰি আছে গাইছ। দে দে ই বেছিকৈ খাব দে, দেখা ফিলিংটো ল খাই দে, গম পাইছে না কি স্যার ভাগাত ধরছে, স্প্রাইট কো আনছিলে ভাতের লগত, পানি পানি মুখ গাড়ি বোতল দিয়ক গ্যাস মনে ফুল, ভাত তো খাও বঢ়িয়া টেস্টি হয়ে আছে, আর একটু কান কান